মোৰ নিচিনা চাইল্ড লাভাৰ এজনে ৰাতিপুৱাৰ চাহকাপ যদি স্ক্ৰিপ কৰোঁ মোৰ কাৰণে বহুত ডাঙৰ কথা, নাজানো কোনে কেনেধৰণে ৰিয়েক্ট কৰে। তথাপিতো মই আজিকালি ৰাতিপুৱা চাহকাপ স্ক্ৰিপ কৰি জিৰা পানী ধৰিছোঁ, লগতে অকণমান ধুনীয়া ফ্লেভাৰৰ কাৰণে ডালচেনি, লং, ইলাচি কিবাকিবি দি দিওঁ আৰু, যাতে ফ্লেভাৰটো ধুনীয়া আহে, খাব পাৰোঁ, যাতে চাহকাপলৈ বৰ বেছি মনত নপৰে। আৰু ইয়াত দেখিছেনে ধুনীয়াকৈ পানীটো উতলি আহি গ'ল। এনেদৰে মই উতলাই লওঁ আচলতে আৰু কালাৰটো চেঞ্জ হৈ যায়। আৰু এইফালে ধুনীয়াকৈ গ্লাছটো ধুই লৈছোঁ। গ্লাছটো ধুই লৈ এতিয়া পানীখিনি বাকী ল'লোঁ, কাৰণ গ্লাছটো ধুই লওঁ যিহেতু ৰাতি কি বগাই থাকে পোক চোক ঠিক নাই। ৰাতি পঁইতা চোৰাটো বেছিয়ে ঘূৰি ফুৰে আমাৰ ঘৰত, পাকঘৰতে হওক, ডাইনিং ৰুমতে হওক, য'তে ত'তে। সেইকাৰণে যিকোনো বস্তু ৰাতিপুৱা ব্যৱহাৰ কৰাৰ সময়ত আমি ভালদৰে তাক ধুই লোৱাটো উচিত। আৰু এতিয়া বাহিৰৰ পৰিৱেশটো উপভোগ কৰি ধুনীয়াকৈ মোৰ জিৰা পানীখিনি ফিনিছ কৰিব লৈছোঁ। আৰু বহু দিনৰ মূৰত ফাইনেলি বৰষুণ যাক আহিলে উৎকট গৰম কেইদিনৰ পাছত। চ' ভিডিঅ'টো দুদিনমানৰ আগৰ, চ' আশা কৰোঁ আপোনালোকে বুজি পাব। আৰু এতিয়া ৰাতিপুৱা মই মোৰ জিৰা পানী ফিনিছ কৰি আহিলোঁ পাকঘৰলৈ ল'ৰাকেইটাৰ কাৰণে এটা হেল্থি ব্ৰেকফাষ্ট বনাবলৈ। তাৰ কাৰণে বিট অকণমান ৰুকি লৈছোঁ, নৰসিংহ পাত কেইটামান ছিঙি আনিলোঁ, লগতে লৈছোঁ কেইটামান বগা সৰিয়হ, ক'লা সৰিয়হো ল'ব পাৰে। আৰু লৈছোঁ এখন কেৰাহী পাতি, তাতে অকণমান ঘিউ দি দিছোঁ, আপোনালোকে বাটাৰো দিব পাৰে, মিঠাতেলো দিব পাৰে। তাতে মই সৰিয়হকেইটা ঢালি দিলোঁ, ঢালি দি পেলাইনি ফুটিবলৈ দিলোঁ। ফুটাৰ পাত দি দিছোঁ নৰসিংহ পাত দিছিলা, আৰু এইফালে বিটখিনিও দি দিছোঁ। এতিয়া চুজি ভাজি থকা হয় এনেদৰে, এটা বহুত ধুনীয়া গোন্ধ আহে। সেই গোন্ধটো অহাৰ পাছতহে আচলতে পানী এড কৰিব লাগে। এতিয়া পানী দি দিলোঁ, ইয়াত এড কৰি দিলোঁ, দেখিছোঁ ন কালাৰটো কেনেকুৱা হৈ গৈছে, হৈ যাব ব্ৰেকফাষ্ট। আৰু গোন্ধটো ইমানেই ধুনীয়া আছিলে, ল'ৰা দুটাই পপকৰ্ণ বনোৱা বুলি ভাবিছিলে। দেখিছেনে বাৰু মাৰ যৌতুকীয়া টেবুল টেষ্ট কৰিলে আৰু ভাঙি কৰি অৱস্থা বেয়া কৰিলে। আমিও ডাঙৰ হ'লোঁ, আমি কিন্তু এদি মানে টেষ্ট কৰিলে আৰু আজি এইখন ফালি পেলালে। এনেকৈ ফালিলে জানো কেঁচি দি ফালিছে চাগে, এদিছেনে কেঁচি দি ফালিছে এইখন, দেখিছে ইমান বদমাছ। এইখন ময়ে আৰু দেউতাই গৈ আনিছিলোঁগৈ একেলগে, বহুত বছৰ হ'ল বাৰু, তথাপিতো ধুনীয়াহে আছিলে। আমাৰ হাতত আৰু পোৱালিকেইটা চাকচেছ। এইটো মই ধুনীয়া এটা ৰেচিপি শ্বেয়াৰ কৰি, লগতে ইউনিক এণ্ড ইজি ৰেচিপি। চ' আশা কৰোঁ আপোনালোকে যিসকলে ট্ৰাই কৰা তাত ট্ৰাই কৰিব, আৰু এনেধৰণৰ ভিডিঅ' চাবলৈ ফ'ল' এণ্ড লাইক এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই, থেংক ইউ ৱাচিং।